নমস্কাৰ বন্ধুসকল, মই এয়া জন্মাষ্টমীৰ কাৰণে এয়া এখন ঝুলন ঘৰতে মোৰ ডাঙৰ ল'ৰাৰ সহায়তে বনাইছোঁ। এয়া আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। মই কেনেকৈ বনাইছোঁ আপোনালোকক দেখুৱাম। ঘৰতে গোটেইখিনি বস্তু বিচাৰিলে আমি ঘৰতে পাওঁ আৰু গোটেইখিনি ঘৰৰ বস্তুৰে মই বনাইছোঁ। ভিডিঅ'টো মই আগে বনাই লৈছোঁ, বস্তুটো ঘৰতে বনাই লৈছোঁ, তাৰপিছত মই আপোনালোকক দেখুৱাম কাৰণ ভিডিঅ'টো দীঘল হয়। এয়া প্ৰথমে মই প্লাইবোৰ্ড লৈছোঁ, এয়া সমানকৈ কাটি লৈছোঁ এইখন প্লাইবোৰ্ড, আৰু তাতে এয়া মই প্ৰেজেণ্ট ৰেপ এখন ইয়াতে মেৰিয়াই দিছোঁ। ইয়াত ধুনীয়াকৈ আঠা লগাই দিছোঁ। দিয়াৰ পিছত এয়া ষ্টিক হয়, এইডাল ডাঙৰ এয়া প্লাইবোৰ্ডৰে আছিলে, আৰু এয়া এই ষ্টিক মই এয়া চাওক চাৰিডাল, এয়া চাৰিডাল সমানকৈ এনেকৈ ষ্টিক চাৰিডাল বনাই লৈছিলোঁ। বনাই লৈ এয়া চেলো টেপটো, তাৰপিছতে ইয়াতে মই এখন আকৌ সৰু জোখত এয়া প্লাইবোৰ্ড কাটি লৈছোঁ। এয়া চাওক প্লাইবোৰ্ড কাটি লৈছোঁ, লৈ পেলাই এইখন হয় ঊণৰ হয় মাফলাই, এইখন নতুনে কিনি আনি থৈ দিয়া আছিলে। এইখনকে মই ইয়াতে গাদী হিচাপে ইয়াক কাটি লৈছোঁ, সমান জোখত পাৰি দিছোঁ। তাৰপিছত এইখন হৈছে ৰঙা কাপোৰ, দিব পাৰে নিদিব পাৰে, মই মানে জাষ্ট এনেকৈ দি দিছোঁ। আৰু এই কাপোৰখিনিকে অকণমান কাটি পেলাই ইয়াতে লগাইছোঁ, ইয়াতে মই আঠা লগাই দিছোঁ। এই কাপোৰৰে মই এয়া গাদী বনাই লৈছোঁ, গাৰু বনাই পেলাই এইবিলাক হৈছে ৰাখী, ল'ৰাক ৰাখী পিন্ধাই প্ৰত্যেক বছৰে, গতিকে সেই ৰাখীখিনিয়ে মই থৈ দিছিলোঁ, আৰু সেইখিনিকে মই ইয়াতে সজাই মেলি এনেকৈ লটকান হিচাপে এনেকৈ সজাই মেলি এনেকৈ বহাই দিছোঁ। ইফালে এটা এয়া মই বহাই দিছোঁ, আৰু ইফালে বেছি হেৰি নকৰি মই ময়দাৰ পাখি দীঘল আছিলে, কাটি লৈ পেলাই ইয়াতে জাষ্ট আঠা লগাই দিছোঁ। তাৰপিছত এয়া আছিলে মোৰ বহুতখিনি অনা ডেক'ৰেট কৰাৰ কাৰণে, এয়া গোলাপ ফুলৰ পাহি আছিলে বহুতখিনি, মানে এয়া মই জাষ্ট লগাই দিছোঁ, আৰু দুটামান লগাই দিওঁ। ইয়াতে মই এনেকৈ বহাই দিম, বহাই দিছোঁ। ইয়াতে আপোনালোকে বেলেগকৈও সজাব পাৰে, মই কিন্তু এনেকৈ সজাইছোঁ। মই খুঁটাকেইটা ইয়াতে বনাইছোঁ, ইয়াতে মানে আঠা দি বহাই লৈছোঁ। ইয়াতে মোৰ ডাঙৰ ল'ৰাই ইয়াতে সহায় কৰি দিছে, ইয়াৰ চাৰিওফালে আঠা দি মানে এদিন মই শুকাব লগা হৈছে। আৰু এনেকৈ মই প্ৰভু শ্ৰীকৃষ্ণৰ জন্মদিন উদযাপন কৰিম বুলি ঘৰতে এখন ঝুলন বনাইছোঁ। আপোনালোকেও এনেকৈ বনাব পাৰে, আৰু মোৰখন কেনেকুৱা হৈছে আপোনালোকে চাই পেলাই ভাল পাইছে যদি শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব, লাইক কৰিব। মই কেনেকৈ কৃষ্ণ বাবাক বহাম সেইখিনিও আপোনালোকক বেলেগকৈ ভিডিঅ' কৰি দেখুৱাম। আজিলৈ নমস্কাৰ।